জুৰিচা কিচেনলৈ স্বাগতম আশা কৰোঁ সকলোৱে ভালে আছে আজি মোৰ ৰেচিপিটো হ'ল কলডিল নিৰামিষ ঘণ্ট মই কেনেকৈ বনাইছোঁ কলডিল নিৰামিষ ঘণ্ট আপোনালোকে মোৰ ভিডিঅ'টো ভালদৰে চাই থাকক এই কলডিল নিৰামিষ ঘণ্টটো মই বনাই আপোনালোকক দেখাই দিম আপোনালোকে মোৰ ভিডিঅ'টো ভালদৰে চাই থাকক যি মই এটা কলডিল ল'লোঁ কলডিল বনাবৰ কাৰণে এই কলডিলটো ল'লোঁ কলডিলৰতো বহুত উপকাৰ আছে এইটোতো আপোনালোকে সবেই জানে তেনেহ'লে মই এতিয়া কলডিলটো কাটি ল'ম কাটি বাছি আকৌ আহিম আপোনালোকৰ ওচৰত মই ভালদৰে কাটি ল'ম গছৰ পৰা ফ্ৰেছ কলডিল নমাই আনিলোঁ কলডিলটো আৰু ডাঙৰেই আছিলে নমাওঁতে অলপ লেট হৈছে মানে আদাখিনি বুটলি বুটলি পৰি গ'ল এইখিনি মই এতিয়া কাটি বাছি ল'ম কলডিলখিনি ভালদৰে বাছি ল'লোঁ কাটি বাছি ল'লোঁ এইখিনি হ'ল মাজৰ অংশখিনি মাজৰ অংশখিনি এনেদৰে কাটি দিলোঁ এইখিনি মই ভালদৰে সিজাই ল'ম এটা কেৰাহীত লৈ এইফালে মই গেছত এটা কেৰাহীত পানী দি দিলোঁ এতিয়া কলডিলখিনি গোটেইখিনি ইয়াতে ঢালি দিম এতিয়া মই কলডিলত দি দি আছোঁ পাঁচটা কেঁচা জলকীয়া এটা নহৰু এক টুকুৰা আদা আৰু এটা পিঁয়াজ ইয়াতে দি দিলোঁ এক চামুচ নিমখ এতিয়া মই এইখিনি দহ মিনিটৰ কাৰণে ঢাকি ৰাখিম আহিলোঁ দহ মিনিট পিছত চাওক বহুতখিনি সিজিছে এতিয়া মই এইখিনি নমাই দিম কলডিলখিনি মই নমাই লৈছোঁ নমাই ফেনৰ তলত দি ঠাণ্ডা কৰি ল'লোঁ এতিয়া মই এইখিনি মিক্সি কৰি ল'ম এইখিনি কলডিল মই এতিয়া মিক্সিং পাউডাৰ দি দিলোঁ এতিয়া মই মিক্সি কৰি ল'ম কলডিলখিনি মিক্সি কৰা হৈ গ'ল চাওক কিমান ধুনীয়াকৈ টেষ্ট কৰি লৈছোঁ এইফালে মই গেছত এটা কেৰাহী বহাইছোঁ কেৰাহী গৰম হ'ব দিছোঁ কেৰাহীত দি দি আছোঁ সৰিয়হৰ তেল তেলত দি দি আছোঁ কেইটামান ক'লা জিৰা এটা তেজপাত সৰু চাই তিনিটা শুকান তুলসী এটা নহৰু গ্ৰেট কৰি দিলোঁ দিলোঁ এটা পিঁয়াজ গ্ৰেট কৰি এইখিনি মই এতিয়া অলপ ৰঙাকৈ ভাজি ল'ম পিঁয়াজখিনি ভজা হৈ গ'ল এতিয়া মই দি দি আছোঁ কাশ্মীৰী ৰেড চিলি পাউডাৰ এক চামুচ আধা টেবুল চামুচ জিৰা পাউডাৰ এক টেবুল চামুচ হালধি পাউডাৰ এইখিনি ভালদৰে তেলত ভাজি ল'ম দি দি আছোঁ মছলাত অলপ নিমখ নিমখ কমাই দিছোঁ কলডিলত নিমখ দিয়াই আছে সেইকাৰণে মছলাৰ অনুমান কৰি আইডিয়া কৰি এটা দিলোঁ এতিয়া মই কলডিলৰ টেষ্টখিনি দি দিম ইয়াতে মই গোটেইখিনি দি দিম গুটিখিনি কলডিলৰ পেষ্ট দি দিলোঁ ইয়াতে এতিয়া মই মছলাৰ লগত ভালদৰে ভাজি ল'ম আপোনালোকে এনেদৰে বনাই খাবচোন বহুতেই বহুত ধৰণে কলডিল বনাই খায় মোৰ নিচিনা এবাৰ বনাই খাবচোন কেনেকুৱা হয় মোক এটা কমেণ্ট কৰিব এনেদৰে বনাই খালে বহুত টেষ্টি হয় আপোনালোকে এনেদৰে বনাই খাব বহুত ভাল লাগে এনেদৰে বনাই খালে এনেদৰে মই অলপ টাইম ভাজি ল'ম হৈ গ'ল প্ৰায় কলডিলটো মই কেনেকৈ বনাইছোঁ আজি আপোনালোকে মোক নিশ্চয় দেখা পাইছে যদি মোৰ ৰেচিপিটো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব প্লিজ এটা ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব ইয়াতে মই দি দিম অলপ ধনিয়া পাত দিলে ভাল এটা টেষ্ট আহে এইখিনি হৈ গ'ল এতিয়া মই নমাই দিম আজি মোৰ ৰেচিপি এইখিনি আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিম থেংক ইউ